হয় পাপৰি মই বৰ্তমান শিৱসাগৰৰ থানাৰ সন্মুখত থকা ৰাম শ্ৰী শ্ৰী ৰাম জানকী দেৱালয় আৰু হনুমান মন্দিৰৰ সন্মুখত আছো ইয়াতো আজি পুৱাৰে পৰা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ঠিক পুৱাৰে পৰা বুলি ক'লে ভুল হ'ব কালিৰ পৰা ইয়াত সেই পৰিৱেশে বিৰাজ কৰিছে অখণ্ড ৰামায়ণ পাঠ চলি আছে এফালে আনফালে একাংশ ভক্তই বৰ্তমান সমদল উলিয়াবলৈ সমদল উলিওৱাৰ ব্যৱস্থা কৰিছে এয়া মই দেখুৱাইছোঁ খ খ মহিলা পুৰুষ মহিলা এধৰণে জয় শ্ৰীৰাম লিখা ফ্লেগ ফ্লেগ লৈ এইধৰণে ওলাই আহিছে মই তেওঁলোকৰো ভাষ্য ল'ম কি ধৰণে আচলতে তেওঁলোকে আজি দিনটোত উদযাপন কৰিব বিচাৰিছে কি ধৰণে আজি দিনটো মানিব বিচাৰিছে কি ক'ব আজি আজি আৰু শ্ৰীৰামৰ যিটো মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে সেইটো লৈ উল্লাস আছে আজি ৰাইজৰ মাজত আৰু শিৱসাগৰতো আমাৰ এইদৰে উল্লাস বিৰাজ কৰিছে সকলো মাজত এটা মানে সুন্দৰ পৰিৱেশ এটা বিৰাজমান কৰিছে ইয়াত আহি পিনে সকলোৱে সমবেত হৈছে হনুমান মন্দিৰৰ পৰা আজি এখন আমাৰ নগৰ ভ্ৰমণৰ ইয়ে কৰা হৈছে প্ৰগ্ৰেম লোৱা হৈছে দিনযোৰা কাৰ্যসূচীৰে আজি ইয়াত প্ৰগ্ৰেম লোৱা হ'ব হনুমান মন্দিৰত প্ৰসাদ বিতৰণ হ'ব এই ভ্ৰমণ কমপ্লিট কৰি আহি পিনে ৰাম জানকী ওচৰতে আছে আমাৰ ৰাম মন্দিৰ সেই ৰাম জানকী মন্দিৰত আমি ইয়াৰ সমাপন কৰিম আৰু এই আমাৰ দিনটো আজি কাৰ্যক্ৰমৰ ভিতৰত বহু সংখ্যক মহিলা আছে ওলাই আহিছে কি ক'ব আজি দিনটোত হয় আজি আমাৰ সৌভাগ্য দিন যিহেতু আজি ইমান দিনে আমি আমাৰ মানে আমাৰ যিখিনি ভাবি আছিলে আমাৰ ৰাইজেখিনি আজি পূৰণ হৈছে আজি অযোধ্যাত যিটো আমাৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা দিৱসত আজি তাত সকলো ৰাইজলৈ আমি শুভেচ্ছা জনাইছোঁ আজি দিনটো ভালকৈ যাওক সকলোৰে আৰু আজি আমি আমাৰ শিৱসাগৰ আজি হনুমান মন্দিৰৰ পৰা আমাৰ ইয়াত শোভাযাত্ৰা আৰম্ভ কৰিছোঁ এতিয়া বৰ্তমান হয় এইধৰণে সকলো আজি পুৱাৰে পুৱাই উপস্থিত হৈ এনেধৰণে শিৱসাগৰৰ হনুমান মন্দিৰ আৰু ৰাম জানকী মন্দিৰৰ সন্মুখলৈ আহি এইধৰণে পুৱাৰে পৰা তেওঁলোকে ভক্তিৰসত ডুব গৈছে পুৱা বন্তি প্ৰজ্বলন চাকি বন্তি প্ৰজ্বলন কৰাৰ পিছত এইধৰণে তেওঁলোকে বৰ্তমান সমদল উলিয়াবলৈ সমদল উলিয়াই ইয়াত শোভাযাত্ৰা কৰিব আৰু তাৰপিছতে পৰৱৰ্তী কাৰ্যসূচীসমূহ ৰূপায়ণ কৰিব আৰু আজি এই পবিত্ৰ সোণত আপোনালোকৰ চেনেলৰ মাধ্যমেদি সকলো ভক্তগণ আৰু বিশ্ববাসীলৈ যে শ্ৰীৰাম ধৰণীয়ে শুভেচ্ছা বাৰ্তা দিব বিচাৰিছোঁ ক'ব বিচাৰিছোঁ যে আমি শিৱসাগৰ থানামুখৰ এই হনুমান মন্দিৰৰ প্ৰাংগণৰ পৰা আমি দিনযোৰা কাৰ্যসূচী আমি এটা শোভাযাত্ৰা আৰম্ভ কৰিছোঁ আৰু ইয়াত 12:15 যি প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী হ'ব তাৰ ইয়াত আমাৰ লাইভ হ'ব আৰু আমি প্ৰসাদ বিতৰণ কৰিছোঁ আৰু ইয়াৰ এটাই ক'ব বিচাৰিছোঁ যে আমাৰ গুৰুজনাৰ যি নীতি আদৰ্শ যে কলিযুগৰ নামেই শ্ৰেষ্ঠ বুলি যি এটা বাৰ্তা আছিল তাৰে আজি পৰিচয় দাঙি ধৰিছে যে কলিযুগৰ নামেই শ্ৰেষ্ঠ সেইকাৰণে আজি গোটেই বিশ্ববাসীয়ে শ্ৰীৰাম ধৰণীয়ে আৰম্ভ কৰিছে আৰু গুৰুজন শ্ৰীৰামৰ যি তেওঁৰ হেৰি হনুমানৰ যি শ্লোক তাৰে এষাৰি কৈ মেলি আপোনালোকক মই ক'ব বিচাৰিছোঁ যে শ্ৰী গুৰু চৰণৰ চৰুৰজন এদিন মোক সুধাৰ বনবৰ ৰঘুবৰ বিমল যশু জয়দয় ফলচাৰী বুদ্ধিহীন তনু জানকী সুবৰ্ণ পৱন কুমাৰ বলবিদ্য বিদ্যা দেহু মোহি হেৰ কলচ বিকাৰ জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম এইধৰণে সকলো আচলতে উৎফুল্লিত হৈ পৰিছে আজি এই বিশেষ দিনটোত আৰু সকলোৱে এটাই কামনা কৰিছে যাতে প্ৰভু ৰামচন্দ্ৰৰ আজি যি প্ৰাণ প্ৰতিষ্ঠা আছে হনুমান অযোধ্যাৰ ৰাম মন্দিৰত সেই প্ৰাণ প্ৰতিষ্ঠাৰ যাতে সুকলমে হৈ যায় আৰু সকলোৰে আচলতে দেশ তথা বিশ্ববাসী যাতে শান্তি মংগলময় অটুত সকলোতে শান্তিময় বিৰাজ কৰে তাৰে কামনা কৰিছে ইয়াৰ কহেংগে আজ কি ক'ব ইয়াৰ কহেংগে আজ বুধবাৰে মানে জয় শ্ৰীৰাম यही कहेंगे कि हमारे रामलला आज हमारे अयोध्या आ रहे हैं हम सभी को बहुत प्रसन्नता है हमसे बहुत खुश है कि 500,000 वर्षों के बाद आज वो अपने धाम आ रहे हैं और इससे बड़ी खुशी की बात क्या हो सकती है हम सबके लिए इसलिए सबको मिले बोलेंगे जय श्री राम जय श्री राम जय श्री राम जय श्री राम केचुआ लोने ऊला ভক্তসকল আপোনাক ধন্যবাদ জনাইছোঁ আৰু লগতে আমি এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশ দেখুৱাম অযোধ্যাৰ পৰা দেখুৱাই গৈছোঁ সমানে সমানে কৈ গৈছোঁ যে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো আজি এনেধৰণে ওলাই আহিছে কিছু শোভাযাত্ৰা কৰিছে ৰাম নাম লৈ শোভাযাত্ৰা কৰিছে আনকি অখণ্ড হনুমান চালিচা পাঠো আজি বিভিন্ন প্ৰান্তত চলিছে সমানে সমানে আমি দেখুৱাই গৈছোঁ যে প্ৰাণ প্ৰতিষ্ঠাৰ বাবে সজাই তোলা হৈছে মাতা বৈষ্ণদেৱী মন্দিৰ
নামঘর সকলোতে আজি আলোকসজ্জাৰে সজ্জিত কৰাৰ কথা, আজি সুন্দৰকৈ সজোৱাৰ কথা, আজি কতো অকণো যাতে আন্ধাৰ হৈ নাথাকে, কাৰণ ৰাম ঘূৰি আহিছে। আৰু সেইবাবে আজি আগতীয়া দীপাৱলী হ'ব, সেই আগতীয়া দীপাৱলী আজি সমগ্ৰ দেশ জুৰি হ'ব লাগিব, আৰু সেয়া মনে প্ৰাণে সকলোৱে বিচাৰিছে। এয়া কোনো নিৰ্দেশনা নহয়, এয়া একমাত্ৰ অনুৰোধো হ'ব পাৰে আৰু ৰাইজৰ নিজৰ ভক্তি হ'ব পাৰে। আৰু ইয়াত দেখিবলৈ পোৱা গৈছে যে নিৰ্দেশনা বা অনুৰোধ বুলি নহয়, প্ৰত্যেকগৰাকী ভক্তই এনেধৰণে সজাইছে, আলোকসজ্জাৰে সজ্জিত কৰিছে, চাকি দিছে, ধূপ দীপ নৈবদ্য দিছে, কিন্তু তেনেধৰণে নহয়, আন্ধাৰ কৰি ৰখা নাই। আৰু আমি জনাই যাম যিহেতু, আৰু প্ৰতিক্ৰিয়াসমূহো আমি জনাই যাম, আৰু বিশিষ্ট শিল্পী কৈলাশ খেৰৰ এক প্ৰতিক্ৰিয়া আমি শুনাম। ऐसा लग रहा है जैसे देवलोक से ही बुलावा आया है और परमात्मा ने बुलाया है, और आज का दिन इतना शुभ है, आज की घड़ी इतनी शुभ है कि न केवल भारत में परंतु तीनों लोकों में उत्सव मन रहा है, न केवल मानव जाति में बल्कि समस्त जीव जंतुओं में उत्सव मन रहा है, पेड़ भी नाच रहे हैं। आप दंग हो जाएंगे, सामान्यतया फ्लाइटें डीले होती हैं, लेकिन आज का दिन देखिए आप, कुदरत ने बिफोर लाके ऐसे पलट दी। क्यों? क्योंकि मेरे महादेव कह रहे हैं मेरा बच्चा जा रहा है भगवान राम के अवतरण के लिए, मैं अपनी हथेली बढ़ा लेता हूँ, उसी पर उतार लेगा जहाज। तो ऐसे उतरवाया जहाज बाबा ने। सर कल आप हरियाणा में थे? और रात हम हरियाणा में थे, रात भर जागे हैं, उसके बाद भी एक घंटा सो के भी ऐसा लग रहा है जैसे 100 घंटे सो के आए हूँ। सर वो कौन सा गाना था इस पर लाखों लोग झूम उठे? अजी मैं तो राम ही राम, भजूरी मेरे राम, राम ही पार लगावेंगे, हर जल थल गगन मंडल मेरा, राम ही पार लगावेंगे, राम ही पार लगावेंगे। হ্যাঁ, ইতিমধ্যে আমি কৈছোঁৱে যে বিশিষ্ট শিল্পীসকল বা চেলিব্ৰিটি যিসকল আহি পাইছেহি ইতিমধ্যে তাত উপস্থিত হৈছে, আৰু প্ৰত্যেকৰ এটাই কথা যে দেৱভূমিৰ পৰা বা দুৰ্গলোকৰ পৰা হেজেন নিমন্ত্ৰণ আহিছে, আৰু সৌভাগ্যৱান যিয়ে নহওক পুনৰ অসমৰ পটভূমিলৈ যদি আহোঁ, আমি ফাঁচী বজাৰতে শোভাযাত্ৰা উলিওৱা হৈছিলে, আমাৰ সাংবাদিক অসীম দত্ত আছিলে, আমি সেই শোভাযাত্ৰাও দেখুৱাম। আৰু কেৱল অযোধ্যা বুলি নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত আজি এনেধৰণে ৰাম নামৰ মাজত সকলো ভক্ত ডুব গৈছে। মুহূৰ্ততো মই যিহেতু ফাঁচী বজাৰতে উপস্থিত আছোঁ, আৰু ফাঁচী বজাৰৰ কিছু মই দৃশ্য দেখুৱাব বিচাৰিছোঁ। ফাঁচী বজাৰৰ এনেদৰে এটা বৃহৎ সমদল দেখিবলৈ পোৱা গৈছে, আৰু প্ৰতিগৰাকী লোকৰ মুখত জয় শ্ৰীৰাম যি ধ্বনি, সেই জয় শ্ৰীৰাম ধ্বনি উচ্চাৰিত হৈছে। প্ৰতিগৰাকী লোকৰ মাজত সীমাহীন এক আনন্দ দেখিবলৈ পোৱা গৈছে, কিয়নো কেইটামান মুহূৰ্তৰ পিছতেই অযোধ্যাত প্ৰতিষ্ঠা হ'ব, স্থায়ীভাৱে প্ৰতিষ্ঠা কৰা হ'ব ৰামলালাক। আৰু ৰামলালাক প্ৰতিষ্ঠা কৰাৰ প্ৰাক্ষণত এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত খুব সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে, আৰু এই মুহূৰ্তত এক বৃহৎ সমদল বাহিৰ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু ইতিমধ্যে সাজু কৰি তোলা হৈছে এই বৃহৎ সমদলটোক, আৰু এই সমদলটো বিভিন্ন প্ৰান্তত আচলতে মহানগৰীৰ কেইবা কিলোমিটাৰ দৈৰ্ঘ্যৰ আচলতে পথত তেওঁলোক ওলাই যাব, বৃহৎ সমদল বুলি ক'ব লাগিব, কাৰণ কেইটামান মুহূৰ্তৰ পিছতে দেখিবলৈ পোৱা যাব এই বৃহৎ সমদল। ইতিমধ্যে প্ৰতিগৰাকী লোক সাজু হৈ উঠিছে, আৰু এই উদযাপন কমিটিৰ লোক আছে, সেই লোকৰ সৈতে মই কথা পাতিবলৈ পোনে পোনে চেষ্টা কৰিম। কি কাৰ্যসূচী আছে, বৃহৎ সমদল দেখিবলৈ পোৱা গৈছে, কেইটামান মুহূৰ্তৰ পিছত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাত, তাৰ প্ৰাক্ষণত ইয়াত এই বৃহৎ সমদল দেখিবলৈ পোৱা গৈছে, কি ক'ব? সবক প্ৰথমতে মই সবকে শুভেচ্ছা জনাওঁ, আজি আমাৰ ৰাম উৎসৱ, আমাৰ ৰাম আহি আছে, ইমান লগ লাগি আছে নাই, গোটেই 3000 মানুহৰ এটা নিশান যাত্ৰা এতিয়া অলপ টাইমতে ষ্টাৰ্ট হ'ব। এইটো গুৱাহাটী ভ্ৰমণ কৰিব, মেইন মুখ্য মাৰ্গত হৈ এইটো গোচালাত যায়, শেষ হ'ব 2-2.5 ঘণ্টাৰ ভিতৰত। তাৰ পাছত 108 জোৰা এইটো মানুহ বহিব, 180 জোৰা পেৰ এইটো ভগৱান ৰামৰ অৰ্চন কৰিব, নৈবেদ্যম অৰ্চন, এইটো 3 ঘণ্টামান চলিব। তাৰ পাছত মহাপ্ৰসাদ আছে, যি মানুহ আহিব সব প্ৰসাদ পাব। প্ৰসাদৰ পাছত সংগীতময় সুন্দৰকাণ্ড আছে, এইটো 3 ঘণ্টা চলিব। তাৰ পাছত গংগা আৰতি, আমি বাহিৰৰ বনাৰসৰ পণ্ডিতবিলাক আহিছে, এইটো গংগা আৰতি ৰামৰ আৰতি কৰিব, এইটো 1/2 ঘণ্টামান চলিব। তাৰ পাছত আমাৰ এইটো প্ৰগ্ৰাম হ'ব দীপোৎসৱ, 11,000 দীপ জ্বলাম আমি, তাতে দীপোৎসৱ আতিচবাজি হ'ব,
रश्मिर पटाखा आवाजर पटाखा नफुटाओ तार पाछत आपनार भजन कीर्तन हबो एतु 9:30 10:00 लै चलिबो गुटे दिनर प्रोग्राम एतु मुठते गुटे दिन ए कार्यसूची चलिबो न होजन आजि आजि पूरा दिन रामर प्रति समर्पण आपने मय आपना गोचला आर जिमान राइज आपनर चैनल चाहि आछे सबक मय गोचलात निमंत्रण देउ आपने आओक एतु रामर उत्सव सबर उत्सव आ कोनो आयोजन समिति नै राम आयोजन अपनी आयोजन करता मोय आयोजन करता सबक जय श्री राम আর ফাঁসি বজাৰৰ পৰা আমি দেখুৱালো ঠিক তেনে ধৰণে আমি কৈছিলোঁ আমি দেখুৱাই গৈছিলোঁ আৰু আমাৰ সাংবাদিক গীতাশ্ৰীয়ে কালি এক এক্সক্লুচিভ সাক্ষাৎকাৰ লৈছিল এয়া হৈছে মাজুলীৰ পৰা যোৱা সত্ৰ বৈষ্ণৱভকত বৈষ্ণৱসকল আৰু তাত এনেধৰণে তাৰ লগতে যিহেতু তাত যিসকল ধৰ্মগুৰু আছে তেওঁলোকো আছে সকলোৱে একেলগ হৈ এনেধৰণে নাম কীৰ্তন কৰিছে কিছু প্ৰিয়াংশ আমি আগবঢ়াওঁ ভাগবত শাস্ত্র তাহারই উত্তম ফল হরি নামে মাত্র রাম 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 হরি রাম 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 হরি রাম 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 হরি রাম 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 ও হরি আর এই পরিবেশ আমি দেখাই গেছো আর এয়া কেৱল অযোধ্যাত বুলি নহয় সকলোতে অযোধ্যাত আমি কৈছোঁ যে এনেকুৱা বহুকেইগৰাকী ব্যক্তিক যেতিয়া আমাৰ সাংবাদিক গীতাশ্ৰীয়ে প্ৰশ্ন কৰিছিল তেতিয়া তাত অসমীয়া লোক যিহেতু বহুখিনি আহিছে তেওঁলোকে কৈছে যে আমি এনেকুৱা এটা পৰিৱেশ আমি কেতিয়াও কাহানিও দেখা নাই আৰু এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজত আমি আছোঁ য'ত আচলতে দেখিবলৈ পোৱা গৈছে যে ভক্তি কেৱল মাথো ভক্তি আৰু এনেকুৱা লাগিছে সঁচাকৈ ৰাম নামি আহিছে সঁচাকৈ আমি ত্ৰেতা যুগলৈ গৈছোঁ আৰু য'ত মাথো উল্লাস আছে তাত কেৱল মাথো শান্তি আছে সুখ আছে আৰু ভক্তসকলৰ মাজত বিলীন হৈ থাকি এইকেইটা দিন তেওঁলোকে ভাবিব পৰা নাই যে তেওঁলোক প্ৰকৃততে দৈৱ লোকত আছে নে ক'ত আছে গতিকে এনেকুৱা এটা পৰিৱেশ এতিয়া অযোধ্যাত আৰু এয়া ঘূৰি আহিছে এয়া বহুতে মনৰ অনুভৱ কৈছে যে আমি অন্ততঃ ক'ব পাৰিম যে আমাৰ প্ৰজন্ম আমি এয়া দেখিলোঁ আমি আমাৰ দিনতে ৰাম প্ৰতিষ্ঠা হ'ল বা ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ল আমাৰ দিনতে গতিকে আমি আমাৰ উঠি অহা চামক বা আমি যেতিয়া বৃদ্ধ হ'ম সেই সময়ছোৱাত আমি আমাৰ নাতি নাতিনীক ক'ব পাৰিম যে আমাৰ দিনতে ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে গতিকে এই এই যি সুখানুভৱ এয়া কিন্তু সঁচাকৈ বৰ্ণনা কৰিব নোৱাৰা এটা বৰ্ণনা কৰিব নোৱাৰা এটা ক্ষণ আৰু ইয়াৰ সাক্ষী হৈ ৰৈছে বহুজন আমি কৈছোঁৱেই যে ইয়াৰ সাক্ষী হৈ ৰৈছে নিউজ 18 কাৰণ আমাৰ 100 সাংবাদিক তাত ব্যস্ত হৈ আছে অসমৰ পৰা গীতাশ্ৰী আছে গতিকে প্ৰভাস সিং আছে গতিকে তেওঁলোকো সাক্ষী হৈ ৰৈছে আৰু লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা কথা কৈছিলে যে আজি 22 এটা শুভক্ষণ গতিকে আজি যেতিয়া ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব প্ৰাণ প্ৰতিষ্ঠা হ'ব এই সময়ছোৱাত তাত যিহেতু VIP VVIPসকল থাকিব গতিকে সাধাৰণ লোকৰ বাবে প্ৰৱেশ কৰাটো তাত সম্ভৱ নহ'ব কিন্তু আজি সেই মুহূৰ্তখিনি আপোনালোকে ঘৰতে বহি অনুভৱ কৰক ঘৰতে বহি আপোনালোকে ভজন কীৰ্তন কৰক ঘৰতে বহি আপোনালোকে হনুমান চালিচা পাঠ কৰক আৰু লগতে আপোনালোকে ডিজিটেল যি প্লেটফৰ্ম আছে ইউটিউব বা ছ'চিয়েল মিডিয়া যোগে আপোনালোকে সেই গোটেই যিটো পৰিৱেশ সেই পৰিৱেশটো আপোনালোকে প্ৰত্যক্ষ কৰি থাকক আৰু লগতে টিভি মাধ্যম যোগেও আপোনালোকে প্ৰত্যক্ষ কৰি থাকক কাৰণ সেই সময়ছোৱাত সকলোখিনি যিহেতু ঘৰত বহিও যিসকল লোকে বিচাৰিব তেওঁলোকে ঘৰত বহিও ভক্তিৰ ৰসত ডুব যাব পাৰিব এয়া দেখুৱাইছোঁ উৎসাহ এয়া দেখুৱাইছোঁ উল্লাস আৰু আমি প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী সন্দৰ্ভত আমি টিভি স্ক্ৰীণত দেখুৱাই গৈছোঁ আপোনালোকক গ্ৰাফিক্সৰ সহায়ত কেইটা সময়ত কিমান সময়ত তেওঁ আহি পাবহি 12:55 তেওঁ পূজাস্থলীলৈ আগ্ৰহণ হ'ব 1 ৰাজহুৱা সভাত তেওঁ অংশগ্ৰহণ কৰিব 1:00-2 অযোধ্যাত ৰাজহুৱা সভা অনুষ্ঠিত হ'ব সমান্তৰালভাৱে আমি যদি এতিয়া 1:24 ইমানেই হৈছে অভিজিত মুহূৰ্ত গতিকে 12:29-12:31 এই সময়খিনি থাকিব আৰু এই সময়খিনিৰ ভিতৰতে আমি কৈছোঁৱেই যে প্ৰধানমন্ত্ৰীগৰাকী তাত থাকিব 12:55 তেওঁ প্ৰস্থান কৰিব তাৰ পৰা এতিয়া আমি যদি তাৰ ছিকিউৰিটিৰ কথা বা সুৰক্ষা ব্যৱস্থাৰ কথালৈ আহোঁ কৈছোঁ আমি যে CCTV কেমেৰা তাত 10,715 CCTV কেমেৰা তাত সংস্থাপন কৰা হৈছে নিৰাপত্তা ব্যৱস্থা হাতৰপীয়া কৰা হৈছে NAG 3টা স্নাইপাৰ দল আছে এণ্টি মাইন ড্ৰোনেৰে নিৰীক্ষণ কৰা হৈছে প্ৰায় 15,000 নিৰাপত্তাৰক্ষী তাত মোতায়েন কৰা হৈছে এণ্টি বম স্কোৱাড মোতায়েন কৰা হৈছে SPG কমাণ্ডো মোতায়েন কৰা হৈছে
NDRF, SDRF, Dog Squad mutayan kora hoise. Uttar Pradesh ATS or nischidra nirapatta, sahasradik Rapid Action Force or jawan mutayan kora hoise. Horozu nodit nawere pohara diya hoise. Parking or babe 51 ta sthan nirdharan kora hoise. Anti-bomb squad tat mutayan kora hoise koiswe gorkotia nirapatta jehetu byabostha grohon kora hoise. SPG commando mutayan kora hoise aru nirapattar khetrot 15000 nirapattar rakhi tat mutayan kora hoise. SDRF NDRF dog squad mutayan kora hoise. Thik tene dhorone jodi swa jay tat Uttar Pradesh ATS-or nischidra nirapatta bestoni gorhi tula hoise. Mantral Babe Koswe, the host radic rapid action force or Juanutat, Mutan Kora Hose, Timatike Bagoraku celebrity, Hise, Horozunoditanki, Navere Pohradi Toka Hose, Kunkuna Hisa Michia, Pranko Kogosu Raznikat, Madhuri Dixit, Siranjibi, Hise, Amitabh Bachchan, Katrina Kaif, Vicky Kaushal, Anupam Kher, Ahitimate Kalid into the Postit Hose, Postis as our Bahano parking or Bebostakora Hose, Dhanus, Pavan Kalan, Ramcharan Postit Hose, Ozit Tatia Kebagoraku celebrity, Bir Hose. Ami Rajo got up on a bar cobble. অযোধ্যা প্রাজি হেতু অযোধ্যা ভূমি প্রামি দেখুৱাই যাম কৈ গৈছো সামগ্ৰিক পৰিবেশ এই দুটা দিনত যিমানখিনি তাত পৰিবেশ আছিল সকলোবোৰ আমি আপোনালোকক কোনপটিয়া কৈ দেখুৱাই গৈছো আৰু এই অনুভৱ হবলৈ দিয়া নাই যে আপুনি অযোধ্যাত উপস্থিত নাই আপুনি অযোধ্যাত উপস্থিত আছে তেনে ধৰণৰ এটা পৰিবেশ আমি আপোনালোকলৈ আগবঢ়াই গৈ আছো এই মুহূৰ্তত আমি পলাশ ফুকনৰ ওচৰলৈ যাম গপুৰটো একে পৰিবেশে দেখা দিছে ৰাম নাম সকলোতে সমগ্ৰ দেশতে গতিকে আমি পলাশৰ ওচৰলৈ যাম